সকলোকে মৰমেৰে শ্ৰদ্ধা দি আজিৰ ভিডিঅ'টি আৰম্ভ কৰিব খুজিছোঁ। কাৰণ আজি আচলতে ভিডিঅ' বনাবৰ মন নাই, কালি ইমান গৰম পালোঁ, কালি জন্মাষ্টমী বুলি ঘৰতো কিবা কিবি ভিডিঅ'টো বনোৱা নাইয়ে, গাটো ইমান বেয়া, ৰাতি ইমান গৰম লাগিল, এই ঠাণ্ডা পানী উলিয়াই গা ধুলোঁ, আকৌ ফ্ৰিজৰ পানী আইচক্ৰীম সেইবিলাক খাই মাতটোও ভাল নহয়, একদম বেয়া। তথাপি আৰু ৰ'দটো ইমান চকাকে দিছে, আৰু এতিয়া একান্ত বাধ্য, ছাত্ৰী আছিলোঁ নহয় আগতেও, এতিয়াও ইউটিউবৰ একেবাৰে একান্ত বাধ্য, যেন ভিডিঅ' নিদিলে আমাক কোনোবাই মানে বেয়াহে পাব, গতিকে এটা আপলোড কৰিবৰ ইচ্ছা গ'ল। মাছ চাছ আছে, মাছ চাছ তেনেকৈ ভিডিঅ' আপলোড কৰাৰ ইচ্ছা নাই। আজি ভেজ কল পচলা ৰেচিপিটো মই আপলোড কৰিম। কিবা মনটো গধুৰ গধুৰ, সেইকাৰণে এইখিনি মই এইবিলাক মই ভাল পাওঁ, চিনাৰী টিনাৰীবিলাক, এয়া আকাশখন ইমান ধুনীয়া, এইবিলাক চাই খুব ভাল পাওঁ এতিয়াও। আজি এই কল পচলাৰ ৰেচিপি হ'ব। এই পচলাডাল মই ধুনীয়াকৈ ধুম, আৰু ধুই লৈ সুন্দৰকৈ এইয়া চুচটো পেলাই ল'ম, এনেকৈ চুচটো পেলাই ল'ম, আৰু মই আজিকালি মিক্সিটো দেখিছোঁ মানে, মই মিক্সিত নিদিওঁ, মই এনেকৈ কোমলটো মানে সৰু সৰুকৈ কাটি ল'ম, একেবাৰে খিচখিচিয়াকে মই অকণমান দেখুৱাই দিছোঁ, বেছি দেখুৱাই নাথাকোঁ, দীঘলীয়া হয়, এইটো চিষ্টেমত এনেকৈ কাটি ল'ম। আৰু এয়া মই ধুনীয়াকৈ গোটেইখিনি ৰেডি কৰি ল'লোঁ, এইখিনি মই এনেকৈ সৰু সৰুকৈ কাটি ল'লোঁ, আৰু খাৰ লৈছোঁ, কলা খাৰ, এয়াই সৰিয়হৰ পেষ্ট এটা লৈছোঁ, মই পটাতে পিচি লৈছোঁ, যোগাৰ কৰি উঠি দেখুৱালে এয়া পিঁয়াজ, আৰু এয়া মই কেৰাহীত তেলখিনি বহাই দিছোঁ, বহাই দি পেলাই একেবাৰে ঘৰুৱাভাৱে মই বনাইছোঁ, মাছ নিদিওঁ, অকল সৰিয়হ সৰিয়হৰে বনাম, অকণমান খাৰ দিম, আৰু ইয়াত পিঁয়াজ জলকীয়া দি ল'লোঁ, আজি চিম্পল এনেই ঘৰুৱাভাৱে মই, এনেওতো প্ৰফেচনেলভাৱেও মই বনোৱা নাই বাৰু, হোৱা নাই আৰু ভাল চেনেলটো হয় নে কি হয় চাইছোঁ, আৰু ইয়াত পিঁয়াজ জলকীয়া দি এনেকৈ ভাজিম, নিৰামিষ চালত সিদিনা মাছ দিছিলোঁ, আৰু এটা কল পচলা আপলোড কৰিছিলোঁ, সিদিনা মাছ দিছিলোঁ, আজি মাছ চাছ একো নিদিওঁ, এয়া পিঁয়াজ জলকীয়াখিনি ভাজিব, পচলাখিনি বহাই দিব, মানে কথাও কাটি দিছোঁ, বনাই থাকোঁ, আজি গাটো একদম ভাল নাই, কথা কৰোঁ অকণমান লৰাই দি পিঁয়াজখিনি, ইয়াতে মই এতিয়া নিমখ অকণমান দিম, এইয়া জোখমতে নিমখ অকণমান দি ল'লোঁ, বেলেগ ভেজাল একো নাই, কিন্তু টাইম যায় দেই, সিদ্ধ হওঁতে টাইম যায়, সেইকাৰণে এয়া খাৰ অকণমান দিলোঁ, এইটো একেবাৰে কলগছ পুৰি কৰা খাৰ, ফ্ৰেছ খাৰ, খাৰখিনি দি ল'লোঁ, দি লৈ পেলাই অ এটা কথা আৰু তাৰ মাজতে কওঁ বাৰু, ৰেচিপিৰ মাজত কথা ক'লে বেলেগ বেলেগৰ অসুবিধা হ'ব পাৰে, মানে যোনখিনি মানুহে জানে সেইখিনিৰে নহয়, কথা পাত কথাও শুনি কৈ থাকিলোঁ, বনায়ো থাকিলোঁ, কিন্তু যোনখিনি মানুহে এই বেনানা প্লেণ্টটো খায় বুলি নাজানে তেওঁলোকৰ কাৰণে অসুবিধাও হ'ব পাৰে, গতিকে বেছি কথা নকওঁ দিয়ক, এয়া ভালদৰে লৰাই দিব দেই, মোৰ এখন হাতেৰে কৰোঁতো অসুবিধা, মই এতিয়া লৰাম ধুনীয়াকৈ, এই লৰোৱাটো এনে দেখুৱাইহে দিছোঁ, মই থৈ কিনে কেৰাহীটো ধৰি ভালদৰে লৰাই থাকিম, টাইম যাই দিম, অঁ আৰু আজি মই চেফ মানে মাষ্টাৰ চেফ কাৰণ তেতিয়া মানে মাছ নাখায়, নাখালে আজি সেই হয় সেই পিছে তই মানে মোৰ মতে বনাব দিছে, অ
পচলাৰ চে ভাজি এয়া বনাই আছোঁ আৰু বেলেগ নোৱাৰিলেও ইয়াত ৰাখিছোঁ এনেকৈ বৰ সোৱাদ লাগে মিঠিতে সিচাক অকল সৰিয়হ আৰু খাৰখিনি নাপাহৰিব খালি খাৰখিনি মানে দিব অকণমান ইয়াত যেনেকৈ দিলে নিমখ খাৰ দি সৰিয়হ দি বহুত টাইম যায় সিদ্ধ হওঁতে টাইম লয় পচলাটো কিন্তু ভাল লাগে খাই খাই বহুত ভাল লাগে এই গৰমত এইয়া এতিয়া মই সৰিয়হখিনি পেষ্ট কৰি থকা সৰিয়হখিনি ঠাণ্ডা পানীত মিলাই পেলাই ঠাণ্ডা পানীৰ লগত মিক্স কৰি লৈ এয়া দি দিলোঁ এতিয়া ঢাকনি এখন দিলে আৰু মানে হৈ যাব আৰু মই 7 মিনিট পিছত মই ঢাকনিখন দাঙি চালোঁ আৰু খাই দিছোঁ মই মই হালধি ব্যৱহাৰ কৰোঁ লৰোৱাখিনি পূজা দেখুৱাই দিওঁ কিছুমানে ভাবিব বহাই দিব আৰু নহয় ক'লে ক'লেতো খোৱা দোকান নহয় ল'ৰাখিনি পূজা দেখুৱাই দিওঁ আৰু এই হেতাৰ শব্দ উঠিয়ে দেই কোমোৰে হেজাৰ নোবাৰে চাবস্ক্ৰাইবাৰটো এতিয়াহে মই আনি নালাগে যোগান কিন্তু বহুত টেষ্টি হয় দেই যিমানে কিবা দিব লাগিব ঢাকনিখন মুঠতে সিদ্ধ হোৱালৈকে দিবই লাগিব সিদ্ধ যেতিয়ালৈকে নহয় এনেকৈ চাই থাকিব লাগিব আৰু পানী অকণ হ'লেও দিব লাগিব যদি প্ৰয়োজন হয় লৰাই দিম এনেই অকণমান দেখুৱাই দিছোঁ মই ন মানে কি ফোনটো থৈ দিলে ভালদৰে লৰাই দিম দেই আৰু এয়া ভালদৰে লৰাই দিলে হৈ যাব আৰু ময়ো মানে ফোনটো থৈ কিনে ধুনীয়াকৈ লৰাই দিওঁ আপোনালোকে যোনে যোনে ৰান্ধি পাওঁ জানেতো আমাৰ প্ৰায় ভাগেই তথাপি আজিকালি বেলেগো এইবিলাক খাদ্য খাব ইচ্ছা কৰা হৈছে গতিকে বন্দৰবোৰ নিচিনা এইবিলাক লাঙৰ কাৰণে মানে লাঞ্চ যিকোনো লাঞ্চ ডিফিচিয়েঞ্চিৰ কাৰণে সপ্তাহত দুদিন খাব পাৰিলে বহুত ভাল সঁচাকৈ অকল মছলাও নাই তেলো অকণমান তেনেকুৱা ধৰণৰ একো অন্যায় নকৰে লাঞ্চৰ কাৰণে খুব ভাল আৰু গাটো শীতল কৰি থকা আৰু যদি কেঁচা পানীটো মানে ৰসটো ইয়াৰে মানে আঠিয়া কলৰ যিটো শিপা থাকে গছৰ সেই কলগছৰ শিপাটো আমাৰ মহিলাসকলৰ এটা বেমাৰৰ কাৰণে বহুতেই ভাল আপোনালোকে জানেনে মই নাজানো বৰ ভাল আৰু ভেৰি ভেৰি চৰি লৰি থকাৰ বাবে মোৰ মানে ভিডিঅ'বিলাক আৰু থেংক ইউ ছ' মাছ ফৰ ৱাচ লগাই দিলোঁ এইয়া কণীৰ আমলেটো হৈ গ'ল মোৰ এইফালে কণীৰ আমলেট হৈ গ'ল সেয়া মাছ বনালোঁ তাহাঁতৰ কাৰণে ময়ো খাম দিয়কচোন অকণমান নোখোৱা নহয় কিন্তু এই পচলাৰ ৰেচিপিটো মই বেছি ভাল পাওঁ এইখিনি মই দেখুৱাই দিলোঁ এইখিনি কৰিছোঁ